হে গাইজ, কি খবৰ সবৰে? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজিও আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি ডিছকাছ কৰিম, য'ত কোনো ফিজ দিব নালাগে আৰু কোনো ধৰণৰ কনচাল্টেঞ্চি নোযোৱাকৈ ঘৰ থাকি থাকি আৰামছে আবেদন বা এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল। আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনালোকক চাকৰিবোৰ আপডেট দিওঁ আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব, আবেদন কৰিব পাৰিব। আজি আপোনালোকৰ আহিছে ভাল ভাল কোম্পানীৰ ভেকেঞ্চি, এফ এম চি জি এম এন চি কোম্পানীৰ ভেকেঞ্চি। কিছুমান ৱাকিং ইণ্টাৰভিউ হ'ব আৰু কিছুমানে এপ্লাই কৰিব লাগিব। পিছলৈ যদি শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। এনেধৰণৰ বহুত ভেকেঞ্চিত আহিয়ে থাকে। যোৱাকালি যদি ভিডিঅ'টো চোৱা নাই চাব, প্ৰাইভেট কোম্পানীৰ বহুত ভেকেঞ্চি আছে ইয়াতে। আৰু যোৱা পৰহি ভিডিঅ'ত আমি ডিছকাছ কৰিছিলোঁ জন স্মল ফাইনেন্স বেংক, জিঅ', এয়াৰটেল, কটক মহিন্দ্ৰা বেংক, টেলিকলাৰ, তাৰপিছত ছিকিউৰিটি গাৰ্ড জব, 200+ প্ৰাইভেট জব, পেকেজিং জব, ফ্লিপকাৰ্টৰ জব, এনেকুৱা ধৰণৰ বহুত ভেকেঞ্চিত আহি থাকে। সেইটো কাৰণে ভিডিঅ'বোৰ ৰেগুলাৰ চাই যাতে ৰেগুলাৰ পাই থাকে। আজি আপোনালোকৰ আহিছে প্ৰথম ভেকেঞ্চি গোৱালপাৰাৰ পৰা আহিছে। গোৱালপাৰা ইংলিছ স্কুলৰ পৰা ভেকেঞ্চি, 7 তাৰিখে ইণ্টাৰভিউ আছে, 7 মে'ত 10:30 পৰা টিচাৰৰ কাৰণে ভেকেঞ্চি, ফেকাল্টিৰ কাৰণে। আৰু প্ৰথম ভেকেঞ্চি আহিছে টি জি ডি মেথামেটিক্সৰ কাৰণে। এইটো কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন এম এছ চি বা বি এছ চি ইন মেথামেটিক্স আৰু বি এড কৰা হ'ব লাগিব। ফিজিকেল এডুকেশ্যনৰ কাৰণে আপোনালোকৰ বেচেলৰ অফ ফিজিকেল এডুকেশ্যন আৰু মাষ্টাৰ্ছ অফ ফিজিকেল এডুকেশ্যন। আৰু লাইব্ৰেৰিয়ানৰ কাৰণে আপোনালোকৰ বেচেলৰ অফ লাইব্ৰেৰী চায়েন্স বা মাষ্টাৰ্ছ অফ লাইব্ৰেৰী চায়েন্স। আৰু কম্পিউটাৰ টিচাৰ আই টিৰ কাৰণে আপোনালোকৰ এম চি এ বা এম এছ চি ইন কম্পিউটাৰ চায়েন্স। নাৰ্চাৰী টিচাৰৰ কাৰণে বি এ উইথ বি এড। যদি ইণ্টাৰেষ্টেড হয় আপোনালোকৰ নিজৰ ৰিজুমিখন, প্ৰিন্সিপালক কণ্টেক্ট নম্বৰ দি আছে, যোগাযোগ কৰিব পাৰে বা ডাইৰেক্ট ইমেইল দি নিজৰ ৰিজুমিখন পঠাব পাৰে। সেইমতে পিছত যদি শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে এছ আই পি একাডেমি ইণ্ডিয়াৰ পৰা ভেকেঞ্চি আৰু বিজনেছ ডেভেলপমেণ্ট অফিচাৰৰ ভেকেঞ্চি ফৰ গুৱাহাটী লোকেশ্যন। কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন আৰু গুড কমিউনিকেশ্যন স্কিল, গুড ইংলিছ, এছামিজ কমিউনিকেশ্যন স্কিল আৰু আপোনালোকৰ এম এছ অফিচ জানিব লাগিব। 2 বছৰ 3 বছৰ অভিজ্ঞতা লাগিব চেলছত কাম কৰা, তাৰপিছত আপোনালোকৰ মাৰ্কেটিঙত কাম কৰা আৰু উইলিং টু ট্ৰেভেল এক্সটেনচিভলি, চ' ট্ৰেভেলিঙো কৰিব লাগিব। জেণ্ডাৰ মেল হ'ব লাগিব, ফিমেল এইটো এপ্লাই কৰিব নোৱাৰে। চেলাৰী হ'ব আপোনালোকৰ 30,000 পাৰ মান্থ। যদি ইণ্টাৰেষ্টেড হয় 28 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে। ইমেইল আই ডি আৰু ফোন নম্বৰ দি আছে, যোগাযোগ কৰি ল'ব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে ইষ্ট ইণ্ডিয়া স্কুল বিশ্বনাথ চাৰিআলিৰ পৰা ভেকেঞ্চি। পি জি ডিৰ কাৰণে আহিছে তিনিটা ভেকেঞ্চি, কেমেষ্ট্ৰি, তাৰ ফিজিঅ'লজি, তাৰপিছত আপোনালোকৰ ইকনমিক্স। 22 ইয়াৰ্ছ পাই হ'ব লাগিব আৰু মাষ্টাৰ্ছ কৰা হ'ব লাগিব আৰু বি এড হ'ব লাগিব। টি জি ডিৰ কাৰণে 2টা আছে, কম্পিউটাৰ চায়েন্স আৰু চায়েন্স। 22 ইয়াৰ্ছৰ এভ হ'ব লাগিব আৰু বেচেলৰ ডিগ্ৰী আৰু বি এড কৰা হ'ব লাগিব। কম্পিউটাৰ এছিষ্টেণ্টৰ এটা ভেকেঞ্চি, 22 ইয়াৰ্ছ বা এভ হ'ব লাগিব, গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু কম্পিউটাৰ নলেজ হ'ব লাগিব, ইন পেজ মেকাৰ, ফটোশ্বপ আৰু এম এছ অফিচ। কোনো ফিজ দিব নালাগে, যিমানবোৰ জব মই এটা চেনেলত দিওঁ কটকটকাও দিব নালাগে। যদি ইণ্টাৰেষ্টেড হয় আপোনালোকৰ নিজৰ জুমিখন এই জুমিখন পঠাই দিব আৰু কোনটো পোষ্ট এপ্লাই কৰিছে মেনশ্যন কৰি দিব নাপাহৰিব। 28 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে। এনে ভেকেঞ্চি আপোনালোকৰ আহিছে বিগ বাস্কেট গুৱাহাটীৰ পৰা ভেকেঞ্চি, এইচ আৰ ৰিক্ৰুইটাৰ ভেকেঞ্চি। মিনিমাম গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব এনি ষ্ট্ৰীম আৰু 2 বছৰ অভিজ্ঞতা হ'ব লাগিব, ব্লু কলাৰ ৰিক্ৰুইট কৰা এক্সপিৰিয়েঞ্চ অভিজ্ঞতা এটা হ'ব লাগিব। মেন পাৱাৰ প্লেনিং, হায়াৰিং আৰু ৰিটেনশ্যন, এন টু এন ৰিক্ৰুইটমেণ্ট লাইফ চাইকেল প্ৰচেছ, প্ৰচেছ কমপ্লায়েন্স আৰু মেইনটেইনিং এইচ আৰ এম আই এছ। যদি ইণ্টাৰেষ্টেড আপোনালোকৰ ৰিজুমিখন এই টিমত পঠাই দিব পাৰে আৰু গুৱাহাটী লোকেশ্যনত পষ্টিং হ'ব, যদি ইণ্টাৰেষ্টেড পঠাব পাৰে আৰু সেইমতে পিছত যদি শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। নে ভেকেঞ্চি আপোনালোকৰ আহিছে অট'মেটিভ স্পেয়াৰ ডিষ্ট্ৰিবিউশ্যনৰ পৰা ভেকেঞ্চি, চিনিয়ৰ কাৰণে আৰু মাৰ্কেটিং মেনেজাৰৰ ভেকেঞ্চি। অভিজ্ঞতা হ'ব লাগিব 10 বছৰ আৰু কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'লে হৈ যাব। কণ্টেক্ট নম্বৰ আৰু ইমেইল আই ডি দি আছে, যোগাযোগ কৰিব পাৰে। আৰু যিমান বছৰ অভিজ্ঞতা বিচাৰে সিমানে এটা ভাল চেলাৰী, 30,000+ এটা চেলাৰী পাব, ফোন কৰি ল'ব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে প্ৰেগাছ আধিয়ান চাকৰা বকাখাটৰ পৰা স্কুলৰ পৰা এখন ভেকেঞ্চি। পি জি ডিৰ কাৰণে আহিছে 6টা ভেকেঞ্চি, ইংলিছ, বটেনী, জুলজি, মেথমেটিক্স, জিঅ'গ্ৰাফি, ইকনমিক্স। এইটো কাৰণে মাষ্টাৰ ডিগ্ৰী আৰু বি এড যদি আছে প্ৰেফাৰেঞ্চ দিয়ে হ'ব। জি টিৰ কাৰণে আপোনালোকৰ আছে 6টা ভেকেঞ্চি, ইংলিছ, জিঅ'গ্ৰাফি, তাৰপিছত মেথমেটিক্স, চায়েন্স, হিন্দী, তাবলা, বেচেলৰ মিউজিক, মাষ্টাৰ্ছ অফ মিউজিক। যদি ইণ্টাৰেষ্ট হয় আপোনালোকৰ নিজৰ ৰিজুমিখন তলত ইমেইল আই ডি দি আছে, 30 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ এখন ৰিপুটেড চিভিল কোচিং ইনষ্টিটিউটৰ পৰা ভেকেঞ্চি আহিছে আৰু কাউন্সিলৰ ফিমেলৰ কাৰণে ভেকেঞ্চি, আই টি ইঞ্জিনিয়াৰ, গ্ৰাফিক ডিজাইনাৰ, ভিডিঅ' এডিটৰ, মেনেজাৰ ফিমেলৰ কাৰণে, কণ্টেণ্ট ৰাইটাৰ, এইকেইটাৰ কাৰণে 2 বছৰ অভিজ্ঞতা লাগিব। ফ্ৰেছাৰ্ছ এপ্লাই কৰিব মানা কৰিছে, লেখাই আছে এপ্লাই কৰি নিদিব যদি ফ্ৰেছাৰ্ছ হয়। ইণ্টাৰেষ্টেড যদি হয় কণ্টেক্ট নম্বৰ দিয়া নাই, ইমেইল আই ডি দুটা দি আছে, 27 এপ্ৰিলত আবেদন কৰিব পাৰে। নে ভেকেঞ্চি আপোনালোকৰ আহিছে এটা কনষ্ট্ৰাকশ্যন মেনুফেকচাৰিং ইকুইপমেণ্ট
ট্ৰেইনিঙৰ পৰা ভেকেঞ্চি নৰ্থ ইষ্ট বেলষ্টন লিমিটেড ছেকেণ্ড ফ্ল'ৰ চিটি চেণ্টাৰ গুৱাহাটী 5 বছৰ অভিজ্ঞতা থকা এডমিন কাম চেল এক্সিকিউটিভৰ ভেকেঞ্চি কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে 27 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে যে ভেকেঞ্চি আপোনালোকৰ আহিছে একাউণ্টেণ্টৰ ভেকেঞ্চি যাৰ নলেজ আছে আপোনালোকৰ অভিজ্ঞতা আছে জি এছ টি একাউণ্ট হেণ্ডলিং আৰু চেলাৰী হ'ব 15,000 to 20,000 আৰু কেণ্ডিডেটজন যাৰ যাৰ টেলি নলেজ আছে প্ৰেফাৰেঞ্চ দিয়াব আৰু কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন উইথ বিকম লাগিব যদি ইণ্টাৰেষ্ট আপোনাৰ ৰিজুমিখন এইটিমলৈ পঠাই দিব পাৰে আৰু হেডিঙো খালি লিখি দিব নাপাহৰিব এপ্লিকেশ্যন এপ্লাই ফৰ দ্য পষ্ট অফ একাউণ্টেণ্ট বুলি নে ভেকেঞ্চি আপোনালোকৰ আহিছে এম এছ চি আৰু এম এ টিচাৰ কনভেণ্ট স্কুল এখনৰ পৰা ভেকেঞ্চি আৰু আছাম ভেলী স্কুল বিৰুবাৰী গুৱাহাটীৰ পৰা কণ্টেক্ট নম্বৰ দি আছে 26 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে গুৱাহাটী মেট্ৰ হস্পিটেলৰ পৰা ভেকেঞ্চি ফাৰ্মাচী ইনচাৰ্জৰ ভেকেঞ্চি বি ফাৰ্মা বা ডি ফাৰ্মা কৰা হ'ব লাগিব আৰু 5 বছৰ অভিজ্ঞতা লাগিব কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে 30 এপ্ৰিলত আবেদন কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে নেশ্যনেল পাব্লিক স্কুল আপোনালোকৰ লখৰা গুৱাহাটীৰ পৰা ভেকেঞ্চি পি জি ডি বায়'লজি ফিজিকেল এডুকেশ্যন টি জি ডি কাৰণে আহিছে কম্পিউটাৰ চায়েন্স আৰু হিন্দী কোৱালিফিকেশ্যন এজ পাৰ চি বি এছ চি নৰ্ম ইনষ্ট্ৰাক্টৰ ইনষ্ট্ৰুমেণ্টেশ্যন আপোনালোকৰ ৱেষ্টাৰ্ণ ডেন্স হোষ্টেল ৱাৰ্ডেন মেল এটা ফিমেল এটা ইলেক্ট্ৰিচিয়ান আই টি আই অৰ ইকুইভেলেণ্ট উইথ 5 বছৰ অভিজ্ঞতা আৰু 5 বছৰ অভিজ্ঞতা লাগিব যদি ইণ্টাৰেষ্টেড আপোনালোকৰ নিজৰ ৰিজুমিখন এইটিমলৈ পঠাই দিব 7 দিনৰ ভিতৰত আপোনালোকৰ নিজৰ ৰিজুমিখন পঠাই দিব আৰু 5 বছৰ ফটোকপিৰ সৈতে সেইমতে পিছলৈ যদি ইণ্টাৰভিউ কাৰণে মাতে যাব লাগিব নে ভেকেঞ্চি আপোনালোকৰ আহিছে এইচ আৰ আৰু মাৰ্কিং এক্সিকিউটিভৰ কাৰণে ভেকেঞ্চি যাৰ 3 বছৰ অভিজ্ঞতা আছে ফৰ এ ডায়েগনষ্টিক চেণ্টাৰ ইন গুৱাহাটী যদি ইণ্টাৰেষ্টেড কণ্টেক্ট নম্বৰ ইমেইল আই ডি দি আছে 27 এপ্ৰিলৰ আগত আবেদন কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে এ বি চি আই ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি এইটো এটা লিডিং কনষ্ট্ৰাকশ্যন কোম্পানী হয় ইণ্ডিয়াৰ যাৰ ডিপ্ল'মা আপোনালোকৰ বিচৰা হৈছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ফৰ দ্য পষ্ট অফ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ ফ্ৰেচাৰ্ছ কেন অলছ' এপ্লাই এনিৱেৰ ইন ইণ্ডিয়া পষ্টিং হ'ব ইণ্টাৰেষ্টেড যদি হয় এপ্লাই কৰিব পাৰে নে ভেকেঞ্চি আপোনালোকৰ আহিছে মেনেজেৰিয়েল কেণ্ডিডেট বিচৰা হৈছে ফৰ ৰিয়েল ইষ্টেট ফাৰ্ম আৰু মিনিমাম কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন আৰু হেভিং ছেটিছফেক্টৰী কম্পিউটাৰ স্কিল কেণ্ডিডেট টু হুইলাৰ যাৰ যাৰ আছে প্ৰেফাৰেঞ্চ দিয়া হ'ব যদি ইণ্টাৰেষ্ট আপোনালোকৰ ৰিজুমিখন এইটিমলৈ পঠাই দিব 26 এপ্ৰিলৰ আগত নে ভেকেঞ্চি আপোনালোকৰ আহিছে আৰ্কিটেক্ট বিচৰা হৈছে বেচেলৰ অফ আৰ্কিটেকচাৰ মাষ্টাৰ্ছ অফ আৰ্কিটেকচাৰ ফৰ আৰ্কিটেকচাৰ ফ্ৰাম ইন গুৱাহাটী ৰিমিউনেশ্যন শ্বুড বি এজ পাৰ এক্সপিৰিয়েঞ্চ আৰু কোৱালিফিকেশ্যন ইণ্টাৰেষ্টেড যদি হয় ইমেইল আই ডি আৰু কণ্টেক্ট নম্বৰ দিছে যোগাযোগ কৰি ল'ব পাৰে চ' ফ্ৰেণ্ড আজিলৈ মানে যদি ভিডিঅ'টো চাই ভাল লাগিল ভিডিঅ'টোতে লাইক কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডৰ সৈতে ভিডিঅ'টোতে শ্বেয়াৰ কৰি যাতে সিহঁতে হেল্প হয় আজিলৈ মানে আগলৈ ভিডিঅ'বোৰ চাই থাকিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।